আপোনালোকে চাই আছে ডিৱাই 365ৰ অনুষ্ঠান 24 ঘণ্টা। এইখন বিজেপি চৰকাৰে দুজন শিক্ষামন্ত্ৰী, এজন প্ৰাক্তন এজন বৰ্তমানৰ। প্ৰাক্তন শিক্ষামন্ত্ৰী হৈছে হিমন্ত বিশ্ব শৰ্মা আৰু বৰ্তমানৰ শিক্ষামন্ত্ৰী হৈছে সিদ্ধাৰ্থ ভট্টাচাৰ্য। দুইজনেই কামৰূপ জিলাৰ দুটা বিধানসভা সমষ্টিৰ প্ৰতিনিধি, কিন্তু এই দুইজন নেতাৰ মাজত এটা সংঘাত সৃষ্টি হৈছে নেকি, সেই প্ৰশ্ন এতিয়া সন্মুখলৈ আহিছে। হিমন্ত বিশ্ব শৰ্মাৰ সৈতে সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ সংঘাত নেকি? হিমন্ত যদি সুমেৰু, সিদ্ধাৰ্থ ভট্টাচাৰ্য কিয় সুমেৰু? দুয়োৰে মাজৰ সংঘাত ক্ৰমাৎ স্পষ্ট হৈ পৰিছে। এয়া সোমবাৰৰ দৃশ্য। বিশ্বনাথ মহাবিদ্যালয়ৰ এক অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ সিদ্ধাৰ্থ ভট্টাচাৰ্য গৈছে বিশ্বনাথ চাৰিআলিলৈ, লগত আন এজন মন্ত্ৰী ৰঞ্জিত দত্ত। নৃত্য গীতৰে দুইজন মন্ত্ৰীক আদৰি লৈ যোৱা হৈছে মহাবিদ্যালয়ৰ চৌহদলৈ। এই অনুষ্ঠানতে সিদ্ধাৰ্থ ভট্টাচাৰ্যই সাংবাদিকৰ প্ৰশ্নোত্তৰত যিবোৰ মন্তব্য কৰে, সেই কথাৰ পৰা স্পষ্ট হৈ পৰিছে হিমন্ত বিশ্ব শৰ্মাৰ সৈতে সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ সংঘাত হৈছে। শিক্ষাৰ ক্ষেত্ৰত হিমন্ত বিশ্ব শৰ্মাই গ্ৰহণ কৰা নীতিক মুঠেই সমৰ্থন নকৰে সিদ্ধাৰ্থ ভট্টাচাৰ্য। হিমন্তই হকে বিহকে শিক্ষক নিযুক্তি দিছিল নেকি? সিদ্ধাৰ্থ ভট্টাচাৰ্যই পৰোক্ষভাৱে এই কথাকে ক'লে। হিমন্তৰ দৰে সিদ্ধাৰ্থই শিক্ষক নিযুক্তি নিদিয়ে, স্কুটি নিদিয়ে, কিয়নো মই অনুভৱ কৰোঁ যে আমাৰ যিখিনি ছোৱালী উঠিছে সেইখিনি জাষ্ট 18 বছৰ হৈছে বা হ'ব। এতিয়া 18 বছৰ বা 19 বছৰ ছোৱালীয়ে প্ৰথমে স্কুটি এখন চলাব জানে নে নাজানে, সেইটো এটা ডাঙৰ কথা। দ্বিতীয়তে ইমান কম বয়সতে এখন স্কুটি দিলে তেওঁলোকে সীমাটোও নাজানে। 60-70 কিলোমিটাৰ চলি কেইবাটাও এনেকুৱা ঘটনা ঘটিছে য'ত তেওঁলোকে এক্সিডেণ্ট কৰিছে। তাতকৈও ডাঙৰ যিটো কথা, স্কুটি এখন দিয়াৰ লগে লগে তেওঁলোকক 100 বা 150 টকা ডেইলি তেলৰ বাবদ লাগে। সেই টকাখিনি ক'ত পাব? মই তাৰ ঠাইত আৰু 1000 দিয়া হৈছিলোঁ। তাৰ ঠাইত মই ভাল হিৰো কোম্পানীয়ে হ'ব, এনেকুৱা ভাল কোম্পানীৰ মই চাইকেল দিম, আৰু চাইকেলবোৰ দিম, আৰু এইবোৰ আমি অধিক সংখ্যাৰ ছাত্ৰ ছাত্ৰীক দিব পাৰিম। স্কুটি মাত্ৰ 1000 ছাত্ৰ ছাত্ৰীক দিয়া হৈছিলে, কিন্তু মই এইটো অধিক সংখ্যক ছাত্ৰ ছাত্ৰীক স্কুটি দিম। আৰু প্ৰায় 75 কোটিমান টকা স্কুটি কিনিবলৈ লাগিছিলে। চাইকেল দিবলৈ সিদ্ধান্ত লোৱাৰ ফলত আমাৰ দুটা লাভ হৈছে। এটা লাভ হৈছে যে আমি সংখ্যাটো অধিক দিব পাৰিম, অধিক হিতাধিকাৰী হ'ব। আৰু দ্বিতীয় হৈছে প্ৰায় 30 কোটিমান টকা আমাৰ ৰেহাই হ'ব, ৰাহি হ'ব। আৰু এই ৰাহি টকাৰে আমি ঠিক কৰিছোঁ যে আমি আমাৰ যিবোৰ বিদ্যালয় আছে, এই বিদ্যালয়বোৰত আমি লাইব্ৰেৰী আৰু যিবোৰ লেবৰেটৰী আছে, ছায়েন্স লেবৰেটৰী আছে, এই লেবৰেটৰী আৰু লাইব্ৰেৰীবোৰত আমি সেই ধৰণৰ অংশ এটা দিওঁ। হিমন্ত বিশ্ব শৰ্মাৰ দিনত ব্যাপক হাৰত শিক্ষক নিযুক্তি দিয়া হৈছিল, কিন্তু সিদ্ধাৰ্থ ভট্টাচাৰ্যই পৰোক্ষভাৱে বুজাব বিচাৰিছে বাজেটত ধন নথকা স্বত্বেও শিক্ষকক নিযুক্তি দিয়া হৈছে। তেওঁ নিজে বাজেট প্ৰস্তুত কৰি পৰৱৰ্তী সময়ত শিক্ষক নিযুক্তি দিবনে নাই সেই বিষয়ে সিদ্ধান্ত লোৱাৰ কথা ঘোষণা কৰিছে সিদ্ধাৰ্থ ভট্টাচাৰ্যই। এইবাৰ এই দৃশ্য মন কৰক, বিগত সময়ছোৱাত উচ্চতৰ মাধ্যমিকত ভালভাৱে উত্তীৰ্ণ কৰা ছাত্ৰ ছাত্ৰীক এইদৰে স্কুটি বিতৰণ কৰিছিল শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। লগত আছিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। পূৰ্বৰ কংগ্ৰেছ চৰকাৰৰ দিনত ছাত্ৰীক চাইকেল দিয়া হৈছিল যদিও বিজেপি চৰকাৰে নিৰ্বাচনী ইস্তাহাৰত উল্লেখ কৰিছিল যে চৰকাৰ গঠন হ'লে তেওঁলোকে ছাত্ৰীক চাইকেলৰ পৰিৱৰ্তে স্কুটি দিব, আৰু বিজেপিৰ সেই ঘোষণা কাৰ্যত পূৰ্ণ কৰি দেখুৱাইছিল হিমন্ত বিশ্ব শৰ্মাই। কিন্তু সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ স্পষ্ট কথা, এইবাৰ তেওঁ স্কুটি নিদিয়ে, বৰঞ্চ স্কুটিৰ পৰিৱৰ্তে পূৰ্বৰ কংগ্ৰেছ চৰকাৰৰ আমোলৰ দৰে চাইকেলহে দিয়া হ'ব। ভাৱ বুলি নহয়, আমাৰ বাজেট থাকে আৰু বাজেটখন, এইবাৰৰ বাজেটখন মই আগতে কৰা বাজেটখনহে মই এতিয়া পাইছোঁ। অহাবাৰ মই বাজেট কৰিম, অহাবাৰ তাৰমানে মোৰ বিভাগত কিমানখিনি পুঁজি দৰকাৰ আছে কি আছে, এইবাৰৰ বাজেটত যিখিনি ধাৰ্য কৰি থোৱা আছে মই চিম্পলি কেৰি আউট কৰি আছোঁ। অহাবাৰৰ বাজেটত এই যিবোৰ আমাৰ নতুনকৈ শিক্ষক লাগিলে, আমাক কিখিনি পুঁজি লাগিব, কি লাগিব, সেই সংক্ৰান্তত অহা বাজেটত আপোনালোকে দেখিব তাৰ প্ৰতিফলন হ'ব, আৰু সেই হিচাপে আমি নিযুক্তি দিম। কিন্তু মই এটা কথা বাৰবাৰ কৈছোঁ যে মই মানুহজনক যদি নিযুক্তি দিওঁ, নিযুক্তি দিয়াৰ পিছত তেখেতক তেখেতৰ প্ৰাপ্যটো দিয়াটো মোৰ দায়িত্ব।
গতিকে মই এনেকুৱা ধৰণৰ নিযুক্তি নিদিওঁ যিটোত মই তেখেতক হয়তো এই ছমাহৰ কাৰণে সাতমাহৰ কাৰণে দৰমহা দিব নোৱাৰিম। মই কাৰোবাৰ হাততে কাম কৰালে মই লগে লগে তেখেতক দৰমহা দিয়াৰ ব্যৱস্থাটো মই যেতিয়া নিজে আশ্বস্ত হ'ম তেতিয়াহে মই তেনেকুৱা ধৰণৰ নিযুক্তি দিওঁ। এইবাৰৰ পৰা উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ কিয় স্কুটি দিয়া নহয়? বিজেপিৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি কিয় পূৰণ নকৰে সিদ্ধাৰ্থ ভট্টাচাৰ্যই? এখন চৰকাৰৰ দুজন মন্ত্ৰীৰ দুটা স্থিতি কিয়? হয়, বিজেপিয়ে নিৰ্বাচনী ইস্তাহাৰত প্ৰতিশ্ৰুতি দিছিল উত্তীৰ্ণ ছাত্ৰীক স্কুটি দিয়াৰ কথা, কিন্তু সেই প্ৰতিশ্ৰুতি এতিয়া পূৰণ কৰিবলৈ অস্বীকাৰ কৰিছে সিদ্ধাৰ্থ ভট্টাচাৰ্যই। বিশ্বনাথ চাৰিআলিৰ পৰা অজিত দাস, DY365।